জাতি মাটি ভেটি গল মামা মামীৰ মাটি হল কথাবোৰ এবাৰ ভাবিবৰ হল ৰাইজ নিজৰ ভেটিটো বচাবৰ হল জাতি মাটি ভেটি গল আদানী আম্বানীৰ মাটি হল ৰাইজ কথাবোৰ এবাৰ ভাবিবৰ হল নিজৰ ভেটিটো বচাবৰ হল সাধাৰণ জনতাই পাই মূল্য বৃদ্ধি মাৰ আৰু চৰকাৰী পৰিবাৰ সকলে পাই চৰকাৰী উপহাৰ আজি মই আপোনালোকৰ সন্মুখত তিনিটা কললৈ আনিছো যিহেতু এইখন চৰকাৰে অমৃত কলহৰ যি আঁচনি উলিয়াইছিলে অমৃত কলহৰ যাত্ৰা উলিয়াইছিলে তাত মহিলাসকলক কোৱা হৈছিলে যে কলহৰ ভিতৰত মাটি ভৰাই ভৰাই পেলাই এটা যাত্ৰা কৰিবলৈ কোৱা হৈছিলে কিন্তু সেই কলহৰ যাত্ৰা মহিলাসকলে ঠিকেই কৰিলে কিন্তু সাধাৰণ জনতাৰ যি সমস্যা সেই সমস্যা সেই সমস্যাৰ কথা এইখন চৰকাৰে বুজিছেনে সেই সমস্যাবিলাকৰ কলহটো কোনে বিচাৰি উলিয়াব সেই সমস্যাবিলাকৰ কলহটো কোনে সমাধান কৰিব আজি মোৰ ওচৰত তিনিটা কলহ আছে এই তিনিটা কলহ কাৰ কাৰ আৰু কি আছে মই জনাব বিচাৰিছো প্ৰথম কলহটো হৈছে মামাৰ কলহ ইয়াত মামাৰ কলহত কি কি আছে আপোনালোকক জনাম তাৰ পিছত আছে এইটো হৈছে মামিনীৰ কলহ ইয়াত মামীৰ কলহত কি কি আছে সেয়াও আমি জনাম আৰু সৰ্বশেষত ৰাইজৰ কলহটো চাগে আপোনালোকৰ চাবলৈ মন আছে নহয় জানো ৰাইজৰ কলহটো হৈছে এইটো হৈছে ৰাইজৰ কলহ চানেই সৰু ৰাইজৰ কলহটো মানে ৰাইজৰ সমস্যাবিলাক কেতিয়াও এইখন চৰকাৰে সমাধান হোৱাটো নিবিচাৰে সমস্যাবিলাক কেৱল সমস্যাৰ মাজতে সীমাবদ্ধ ৰাখিব বিচাৰে এইখন চৰকাৰে এইটো হৈছে ৰাইজৰ কলহ ইয়াত ৰাইজৰ সমস্যাবিলাক আছে আহকচোন চাওক মামাৰ কলহতনো কি কি আছে মামাৰ কলহত আছে ফ্লাইঅভাৰ কেলেংকাৰী শিক্ষাৰ যি দুৰৱস্থা সেয়া উল্লেখ আছে উজিপতিক ভূমি বিক্ৰী কৰাৰ কথা উল্লেখ আছে মামাৰ কলহত তাৰপিছত ছজন তোখন সমান্তৰালকৈ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে আমাৰ অসমৰ সম্পদ জুবিন গাৰ্গ ডাঙৰীয়াক নিয়াই দিয়াৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি তৎপৰতা দেখিবলৈ পোৱা যোৱা নাই তাৰপিছত মামাৰ কলহত নেক্সট আছে তেওঁ কৈছিলে ভাল দিনৰ প্ৰতিশ্ৰুতি কিন্তু ৰাইজে ভাল দিনৰ প্ৰতিশ্ৰুতি পাইছেনে উন্নয়নৰ কথা কৈছিলে উন্নয়ন কাৰ হৈছে এতিয়া মামাৰ উন্নয়ন হৈছে নে জনতাৰ উন্নয়ন হৈছে তাৰ পিছত বিকাশৰ কথা কৈছিলে এতিয়া জানো বিকাশ হৈ আছে সাধাৰণতে হৈছে তাৰ পিছত মামাৰ কলহত আছে পৰিৱৰ্তন কাৰ পৰিৱৰ্তন হল সাধাৰণ জনতাৰ জীৱন ধাৰণ জানো পৰিৱৰ্তন হল পৰিৱৰ্তনটো হোৱা নাই সাধাৰণ জনতাৰ জীৱন যেনেদৰে আছিলে তেনেদৰেই আছে আৰু লগতে মামাৰ কলহত যদি চাবলৈ যায় মামাৰ কলহত চাৰদা লুইজ বাৰজাৰ এইবিলাকো আছে মামাৰ কলহত এতিয়া চাওঁ আহক মামীৰ কলহত কি আছে যিহেতু আমাৰ ঢেৰ মামী আছে সেই মামীৰ কলহতনো কি আছে আমি চাওঁ মামীৰ কলহত আছে কাঞ্চনজুৰি চাহ বাগিচা নগাঁৱত নগাঁৱত আছে সমান্তৰালকৈ ৰাধাকৃষ্ণ চাহ বাগিচা সৰু পথাৰ চানমাৰী চাহ বাগিচা তিনিচুকীয়া কেইবাটাও চেনেল তাৰ পিছত বইনা ইণ্টাৰনেশ্যনেল স্কুল বাণী গ্ৰীণব্ৰীজত মেকডনাল্ডৰিগজিত এশ সাত বিঘা মাটি গল্ডেন থ্ৰেড অৱ আছাম পাট মুগা এৰু উদ্যোগ মামিৰ ওচৰত আছে বৈশিষ্ট ৰিয়েল এটছত তেওঁলোকৰ পৰিয়ালৰ শ্বেয়াৰ আছে সমান্তৰালকৈ কলকাতাত সোতৰটা কোম্পানী তেওঁলোকৰ আছে তাৰপিছত যদি চাই বঙৰা নুমলী জ্বলা এলেকাত সাতাইছ বিঘাত নিৰ্মাণ কাৰ্য চলি আছে চেনিটাৰীবিলাকৰ তেওঁলোকৰ কোম্পানী আছে দিল্লীত থকা সম্পত্তি আছে অ এইবিলাক আছে মামীৰ কলহত আৰু কি কি আছে মামীৰ কলহত চাওঁ আহক মামীৰ কলহত আছে ঊনত্ৰিশ বিঘা ন লেচা চৰকাৰী ভূমি মামীৰ কলহত আছে তাৰ পিছত যদি চাই মাজুলীৰ ওঠৰ বিঘা চাৰি কথা চৈধ্য লেচা ভূমি আছে মামীৰ কলহত মামিৰ কলহত যদি চাই কেইবাটাও চেনেল মই আগতে কৈছিলো তাৰ পিছত সমান্তৰালকৈ আছে মেঘালয় ৰিজৰ্ট উৰিষ্যাৰ ৰিজৰ্ট গণেশগুৰি মাটি উজান বজাৰৰ মাটি খ্ৰীষ্টান বস্তিৰ মাটি দিল্লীত ঘৰ এইবিলাক হৈছে মামীৰ কলহত থকা যিবিলাক মামীৰ কলহত আছিলে সেইবিলাক মই আপোনালোকক দাঙি ধৰিলো এতিয়া আহো জনতাৰ কলহ জনতাৰ কলহনো কি আছে চাওঁ আহক সঁচাকৈ এইখন চৰকাৰে সমস্যা সমাধান কৰিলে নে নে সমস্যাবিলাক সমস্যা হৈয়ে ৰল আহকচোন চাওঁ জনতাৰ কলহত কি আছে যিহেতু মই দেখুৱাইছিলে জনতাৰ কলহটো যথেষ্ট সৰু কাৰণ উপায় নাই এইখন চৰকাৰেতো সমস্যা সমাধান নকৰে সমস্যাবিলাক জীয়াই ৰাখিব বিচাৰে কেৱল সমাধান আৰু সমস্যা সমাধান তেওঁলোকৰ বিলাকহে কৰে সাধাৰণ জনতাৰ কথা নাভাবে আহকচোন চাওঁ জনতাৰ কলহতনো কি আছে প্ৰথমতে এইখন চৰকাৰে কৈছিলে যে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা হব সঁচা অৰ্থত পৰিলে নে আজিও আন্দোলন হৈ আছে আজিও প্ৰতিবাদ হৈ আছে কিন্তু চৰকাৰে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া যেনেদৰে কৈছিলে ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথা আজিলৈকে কিন্তু কৰা নাই কেৱল আলোচনা আলোচনাৰ মাজতে সীমাবদ্ধ হৈ আছে এক প্ৰকাৰ যেন ললিপপ দি আছে অসমৰ ৰাইজক তাৰপিছত অসমৰ নিবনুৱা সমস্যা যি ভয়াৱহ ৰূপত বৃদ্ধি পাইছে এয়া আছে জনতাৰ কলহত মুখ্যমন্ত্ৰী ডাঙৰীয়া এদিন নিৰ্বাচনী সভাত কৈছিলে যে মই এনে নিৰ্বাচন জিকিবৰ কাৰণে কৈছিলো যে বছৰি এক লাখকৈ চাকৰি দিম বুলি কিন্তু মই মিছা কৈছিলোঁ মই ইলেকশ্যন জিকিম বুলি ভবাই নাছিলো মই এনেই নিৰ্বাচনী সভাত কৈছো বুলি তেওঁ কৈছিলে কিন্তু বৰ্তমান সময়ত যি ভয়াৱহে নিবনুৱা সমস্যা বৃদ্ধি পাইছে এইখন চৰকাৰে সমাধান কৰাৰ পৰা বিৰত আছে তাৰপিছত অসমৰ যি খিলঞ্জীয়া ভূমি সেই খিলঞ্জীয়া ভূমি আদানী আম্বানী ৰামদেৱক গতাই দিছে এইখন চৰকাৰে কৈছিলে জাতি মাটি ভেটি ৰক্ষা কৰাৰ কথা আমি সকলোৱে ভাবিছিলো সেইকাৰণে আমি সকলোৱে বুদ্ধ দিছিলো যে হয় আমাৰ ভেটিটো ৰক্ষা কৰিব হয় আমাৰ জাতিটো ৰক্ষা কৰিব কিন্তু ভেটি কাৰ ৰক্ষা কৰিলে কেৱল এইখন চৰকাৰ নেতা পালি নেতাই নিজৰ নিজৰ ভেটিটো ৰক্ষা কৰিলে আৰু আদানী আম্বানীক আমাৰ খিলঞ্জীয়া ভূমি তেওঁলোকৰ হাতত গতাই দিলে এইখন চৰকাৰৰ দিনতে মহিলাই খিলঞ্জীয়া মহিলাই অৰ্ধ উলংঘ হৈ নিজৰ ভেটিৰ কাৰণে প্ৰতিবাদ কৰিছে এইবিলাক সমস্যা জনতাৰ কলহত আছে মূল্য বৃদ্ধি জনতাৰ যি কলহ সেই জনতাৰ কলহত মূল্য় বৃদ্ধিয়ে স্থান পাইছে এইখন চৰকাৰে মূল্য বৃদ্ধিৰ ৰোধ কৰিব পৰা নাই কাৰণ তেওঁলোকে নিজে কয় কোনোবাই হেনো নহৰু নাখায় কোনোবাই হেনো আলু নাখায় আকৌ আন কোনোবাই হেনো পিয়াঁজ নাখায় আৰু যিদৰে বিদ্যুতৰ বিদ্যুতৰ বিল যিদৰে বৃদ্ধি পাইছে এইখন চৰকাৰক যদি প্ৰশ্ন সোধে তেতিয়া এইখন চৰকাৰে কয় যে বিদ্যুতৰ বিল যদি বাঢ়িছে গছৰ তলত বহক এইবিলাক হৈছে জনতাৰ সমস্যা কিন্তু এইখন চৰকাৰ সমস্যাবিলাক জীয়াই ৰাখিব বিচাৰিছে তাৰ পিছত কি আছে চাওঁ আহক জনতাৰ কলহত নিবনুৱা সমস্যা সমাধানত বিফল চৰকাৰী বিদ্যালয়ত ধ্বংস চৰকাৰী চিকিৎসালয়ত ধ্বংস মূল্য বৃদ্ধি ৰোধ কৰাত বিফল গৰা খহনীয়া ৰোধ কৰাত বিফল নিৰ্বাচনৰ সময়ত যি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি ৰূপায়ণ কৰাত বিফল এইখন চৰকাৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ বন্ধ কৰাত বিফল এইখন চৰকাৰ দুৰ্যোগৰ সময়ত ক্ষমতাত ব্যস্ত থাকে এইখন চৰকাৰ কাৰণ ৰাইজক সহায় কৰিব নিবিচাৰে কেৱল ভোটৰ যেতিয়া নিৰ্বাচনৰ সময়হে তেতিয়া ভোটৰ লালচত ৰাইজৰ ওচৰত যায় তাৰপিছত জনসাধাৰণৰ যি সুৰক্ষা সেই সুৰক্ষা দিয়াৰ পৰা বিৰত এইখন চৰকাৰ জনতা কলহত এইবিলাকে স্থান পাইছে কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া বা এইখন চৰকাৰে জনতাৰ যিবোৰ সমস্যা সেই সমস্যাবিলাক সমাধান কৰাৰ পৰা দূৰত থাকে শেষত এষাৰে কথা কব বিচাৰিম সকলোৰে ভুল পদুমৰ ভুল আজি এই মামাৰ কলহত কি কি আছিলে আপোনালোকক জনালো মামীসকলৰ কলহত কি কি আছিলে জনালো অ আৰু এটা কথা মামীৰ কলহত কিন্তু পঞ্চাশ লাখ টকাও স্থান পাইছে কাৰণ যিটো সময়ত মহিলাসকলে বাৰশ পঞ্চাশ টকাত সীমাবদ্ধ আছে কিন্তু সেই সময়তে এওঁলোকৰ পৰিবাৰে পঞ্চাশ লাখ বা কোনোবাই দহ কোটি ৰাজ সাহায্য পাবলৈ সক্ষম হৈছে আমাৰ মহিলাসকলক বাৰশ পঞ্চাশ টকাত সীমাবদ্ধ ৰাখিছে আৰু তেওঁলোকৰ পৰিবাৰক হাজাৰ কোটি টকীয়া আঁচনি পাবলৈ সক্ষম হৈছে বা হাজাৰ কোটি টকীয়া মহিলা বনাবলৈ তেওঁলোকে সক্ষম হৈছে এইখন চৰকাৰে কি কৈছিলে সৌ সিদিনা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমলৈ আহিছিলে তেতিয়া কৈছিলে যে অসমে আকাশ চুব অসমে আকাশ নহয় অসমে নেপচুন প্লুটো মংগলগ্ৰহ চুব কেতিয়া চুব অসমে আকাশ চোৱা নাই অসমে প্ৰথমে মাটি চুবলৈ পোৱা নাই আকাশটো দূৰে কথা এটা কথা মনত ৰাখিব আকাশৰ পিছত কিন্তু অন্ধকাৰ আছে কেৱল আকাশ আপোনালোকৰ বিজেপিৰ চৰকাৰখনৰ নেতা পালনেতাহে চুব পাইছে কাৰণ সম্পত্তি পাহাৰে আকাশ চুইছে সাধাৰণ জনতাই আকাশ চোৰাটো দূৰে কথা নিজৰ খিলঞ্জীয়া ভূমিখিনিও চুবলৈ পোৱা নাই সেইকাৰণে আকৌ এটা কৈছো সকলোৰে ভুল পদুমৰ ভুল